স্বৰ্ণ জিলাৰ নতুন এটা ভিডিঅ'ত অসম পুলিচৰ আণ্ডাৰত বহুকেইটা পদ মুকলি হৈছে ট্ৰান্সপৰ্ট ডিপাৰ্টমেণ্টৰ ফালৰ পৰা। তো কেনেকৈ তাত আবেদন কৰিব ষ্টেপ বাই ষ্টেপ ফুল প্ৰচেছ দেখোঁ। যদি এতিয়ালৈকে কোনোবাই অফিচিয়েল নটিফিকেশ্যন চোৱা নাই তেতিয়াহ'লে ডাইৰেক্টলি লিংক আছে ডেছক্ৰিপশ্যনত, চাই চাই লওক সোনকালে যাতে কোনো ধৰণৰ ইনফৰ্মেশ্যন মিছ হৈ নাযায়। তাৰপিছত চিম্পলি কেনেকৈ আবেদন কৰিব তাৰ বিষয়ে ক'ম। নিজৰ মোবাইল ব্ৰাউজাৰ বা যিকোনো কম্পিউটাৰ ব্ৰাউজাৰ আছে তাতে আপোনালোকে যিকোনো ব্ৰাউজাৰত গৈ আপোনালোকে assam.in বুলি টাইপ কৰিব, এটা এনেকুৱা এটা ইণ্টাৰফেচ পাব। লগে লগে ফাৰ্ষ্ট যিটো লিংক আছে 15/7/2020 তাতে ইফালে আছে ক্লিক হিয়াৰ টু এপ্লাই বুলি। তো চিম্পলি আপোনালোকে ইয়াত ক্লিক হিয়াৰটো এপ্লাইত ক্লিক কৰিব, তেতিয়া নেক্সট এটা ইণ্টাৰফেচলৈ গুচি যাব য'ত আপোনালোকক এনেদৰে ইণ্টাৰফেচ এটা দেখিবলৈ পাব য'ত আছাম পুলিচৰ এটা ইণ্টাৰফেচ হয়। তো ইয়াত আপোনালোকে চিম্পলি কিছুমান ইনষ্ট্ৰাকশ্যন দিয়া আছে, ভালদৰে পঢ়ি ল'ব। আনফালে মই অলৰেডি ভিডিঅ' বনাই থৈছোঁ কি কি ডকুমেণ্টছ লাগিব, কি কি নথিপত্ৰ লাগিব। তো ইম্পৰ্টেণ্টলি আপোনালোকে মিছ নকৰিব, চাওক ভিডিঅ'টো, তাতে কোনো ধৰণৰ আবেদন কৰাৰ আগতে কোনো ধৰণৰ ইনফৰ্মেশ্যন মিছ নহয়। তো এনেকুৱা ধৰণৰ ইণ্টাৰফেচ হ'ব। প্ৰথমতে আপোনালোকে মোবাইল নাম্বাৰটো ভেৰিফিকেশ্যন কৰিব লাগিব। তো চাওক প্ৰথমে আছে আপোনালোকৰ মোবাইল নাম্বাৰ, 10-digit ভেলিড মোবাইল নাম্বাৰটো টাইপ কৰিব। তাৰপিছত আছে ছিলেক্ট কেটেগৰি, আপোনালোকৰ নিজৰ যিটো নেকি কাষ্ট সেইটো ছিলেক্ট কৰিব। ইয়াৰ ভিতৰত যিটো নেকি ফাৰ্ষ্ট আছে আনৰিজাৰ্ভ, তাৰ মানে হ'ল জেনেৰেল কেটেগৰি। তো যিখিনি নেকি জেনেৰেল ল'ৰা ছোৱালী আছে তেওঁলোকে আনৰিজাৰ্ভ বুলি ছিলেক্ট কৰিব লাগিব। তাৰপিছত নেক্সট আছে আপোনালোকৰ এণ্টাৰ এমপ্লয়মেণ্ট এক্সেঞ্জ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ, আপোনালোকৰ যিখন নেকি এমপ্লয়মেণ্ট এক্সেঞ্জৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ সেইটো নাম্বাৰটো লাগিব, মাষ্ট বি লাগিব। নহ'লে আপোনালোকৰ প্ৰয়োজন, যদি আপোনালোকৰ যদি নাম্বাৰটো নাথাকে তেতিয়াহ'লে আপোনালোকে আবেদন কৰিব নোৱাৰে। তো চিম্পলি কেনেকৈ আবেদন কৰিব সম্পূৰ্ণ প্ৰচেছ ডেছক্ৰিপশ্যন বক্সৰ ছেকেণ্ড লিংকত দিয়া আছে, আপোনালোকে চাই লওক। তাৰপিছত নেক্সট আপোনালোকে হোৱাট ইজ, অৰ্থাৎ এই 4 আৰু 7 যোগ হৈ কিমান হয় সেইটো আপোনালোকে ইয়াত টাইপ কৰি ছাবমিট অপশ্যনত ক্লিক কৰিব। আৰু লগতে কৈ দিছোঁ, আগৰ বছৰ যদি আপোনালোকে আবেদন কৰিছিল এই ট্ৰান্সপৰ্ট ডিপাৰ্টমেণ্টত তেতিয়াহ'লে আপোনালোকে চিম্পলি ৰিপ্ৰিণ্ট ইয়াৰ এপ্লিকেশ্যন অপশ্যনত গৈ নিজৰ এপ্লিকেশ্যন বা ৰেজিষ্ট্ৰেশ্যন নম্বৰটো মাৰি আপোনালোকে নিজৰ এপ্লিকেশ্যনখন ডাউনলোড কৰিব পাৰে। তো মই সকলোবিলাক ইনফৰ্মেশ্যন টাইপ কৰি তাৰপিছত চিম্পলি ছাবমিট অপশ্যনত ক্লিক কৰি তেতিয়া গুচি যাম। লগে লগে এনেকুৱা এটা ইণ্টাৰফেচ আহি যাব য'ত আপোনালোকৰ নিজৰ যিটো মোবাইল নাম্বাৰ টাইপ কৰিছিল সেই মোবাইল নাম্বাৰটো ইয়াত শ্ব' কৰিব, আৰু সেই মোবাইল নাম্বাৰটো এটা অ'টিপি যাব যিটো আপোনালোকে ভেৰিফাই কৰিব লাগিব। তো চাওক অ'টিপি অহালৈকে ৱেইট কৰিছোঁ, আৰু লগে লগে আহি গৈছে অ'টিপি। তো চিম্পলি ইয়াত এণ্টাৰ দা অ'টিপি বুলি ইয়াত টাইপ কৰি লৈছোঁ। তো চিম্পলি নাম্বাৰটো ভেৰিফাই কৰি লৈছোঁ। এই অ'টিপিটো নম্বৰলৈকে আপোনালোকৰ মোৰ নাম্বাৰটো ভেৰিফাই নহ'ব। তো চিম্পলি অলপ মন দি চাই ল'ব ভিডিঅ'টো, যাতে কোনো ধৰণৰ ফোনৰ লগতে কৈ দিছোঁ আপোনালোকে মোবাইলৰ পৰা আবেদন কৰোঁতে ডেস্কটপ চাইটটো অন কৰি ল'ব যাতে কোনো ধৰণৰ প্ৰব্লেমৰ সন্মুখীন নহয়। তো ছাকচেছফুলি মোবাইল নাম্বাৰটো ভেৰিফাই হোৱাৰ পাছত লগে লগে এনেকুৱা এটা ইণ্টাৰফেচ আহি যাব যোনটোত নাম্বাৰ ওৱানৰ আপোনালোকৰ বেছিক ডিটেইলছখিনি ফিল আপ কৰিব লাগিব। অলৰেডি কাষ্টটো ছিলেক্ট হৈ থাকিব। নেক্সট আপোনালোকে ছিলেক্ট কৰিব লাগিব জেণ্ডাৰ, মেল ফিমেল কি হয় ছিলেক্ট কৰিব। লগতে আছে ডেট অফ বাৰ্থ, আপোনালোকৰ যিটো নেকি ডেট অফ বাৰ্থ চিম্পলি এ ফাৰ্ষ্ট যিটো ঘৰ আছে তাতে আপোনালোকে ক্লিক কৰিলে এনেকুৱা এখন কেলেণ্ডাৰ শ্ব' হ'ব, আৰু আপোনালোকে প্ৰথমতে ইয়াৰটো, তাৰপিছত আপোনালোকৰ যিটো নেকি মাহৰ পিছত আপোনালোকৰ তাৰিখ এনেদৰে ছিলেক্ট কৰিলে আপোনালোকৰ যিটো ডেট অফ বাৰ্থ এনেকুৱা আহি যাব। আৰু তলত লগে লগে এজ অন 1 জানুৱাৰী 2020, অৰ্থাৎ 1 জানুৱাৰী 2020 আপোনালোকৰ বয়স কিমান হ'ব সেইখিনি অলৰেডি আহি যাব। তো মই এজ এক্সাম্পল দেখুৱাই দিছোঁ। এডুকেশ্যন কোৱালিফিকেশ্যন ছিলেক্ট কৰিব লাগিব, আপোনালোকে গম পায় ইয়াত আপোনালোকে ক্লাছ 8ৰ পৰা আৰম্ভ কৰি আপ টু গ্ৰেজুৱেশ্যন বা তাতকৈ আপাৰ লেভেল যদি কিবা কোৱালিফিকেশ্যন আছে আপোনালোকে আবেদন কৰিব পাৰে। তো চিম্পলি সকলো ল'ৰা ছোৱালীবোৰ বহুত ভাল সুবিধা। তো যিটো আপোনালোকৰ মিনিমাম কোৱালিফিকেশ্যন সেইটো আপোনালোকে চিম্পলি ইয়াত HS বা SSLC হাই 8 পাছ 9 পাছ কি হয় আপোনালোকে চিম্পলি ছিলেক্ট কৰিব। তাৰপিছত আছে ডু ইউ ৱান্ট টু এপ্লাই গ্ৰেড ফ'ৰ পোষ্ট। তো চাওক যিহেতু মই হাই ছেকেণ্ডেৰী পাছৰ বুলি ছিলেক্ট কৰিছোঁ, তো তথাপিও আপোনালোকে আবেদন কৰিব বিচাৰে নেকি বুলি সুধিছে। তো চিম্পলি ইয়াত ইয়েছ কৰি দিছোঁ, হয় মই ফ'ৰ্থ গ্ৰেডৰ বাবে আবেদন কৰিব পাৰোঁ। তাৰপিছত আছে ইয়াত তলত কিছুমান অপশ্যন আছে, ইয়াত আপোনালোকৰ নাম্বাৰ ওৱানত দিয়া আছে আই টেট টেট চাৰ্টিফিকেট, যিহেতু যদি কিবা টেট চাৰ্টিফিকেট আছে ছিলেক্ট কৰিব নালাগে বাৰু। তো চিম্পলি ইয়াত আছে মেকানিষ্ট আই টিআই কিবা চাৰ্টিফিকেট আছে নেকি সুধিছে, নাই বুলি লিখি দিছোঁ মই। তাৰপিছত আছে আই টিআই আৰু ফিটাৰ কিবা চাৰ্টিফিকেট আছে, নাই। তাৰপিছত কিবা অপশ্যন কিবা ডিপ্ল'মা আছে নেকি, নাই। তো চিম্পলি এনেদৰে হোৱাৰ পিছত গ'ড নেক্সট অপশ্যনত ক্লিক কৰিম। তেনেকুৱা এটা ইণ্টাৰফেচ আহি যাব য'ত হাই ছেকেণ্ডেৰী পাছৰ বাবে বিভিন্ন ধৰণৰ পোষ্ট দিয়া আছে, আপোনালোকে কোনটোত প্ৰিফাৰেঞ্চ দিব বিচাৰি এনেদৰে আপোনালোকৰ যিটো নেকি কোৱালিফিকেশ্যন অনুযায়ী এনেদৰে আহি যাব কি কি পোষ্টৰ বাবে আপোনালোকে ইলিজিবল। তো চিম্পলি আপোনালোকে দিব লাগিব প্ৰিফাৰেঞ্চ। তো ইয়াত মই প্ৰথমটো দিছোঁ ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ, দ্বিতীয়টোত ছেকেণ্ড প্ৰিফাৰেঞ্চ, তাৰপিছত আছে ছেকেণ্ড প্ৰিফাৰেঞ্চ, ইয়াত আছে ফ'ৰ্থ প্ৰিফাৰেঞ্চ আৰু ফিফ্থ প্ৰিফাৰেঞ্চ। এনেদৰে 5টা প্ৰিফাৰেঞ্চ হোৱাৰ পিছত গ'ড নেক্সট অপশ্যনত ক্লিক কৰিম। লগে লগে আহি গ'ল 3 নম্বৰ পইণ্ট, যিটো হৈছে পাৰ্চনেল ডিটেইলছ। প্ৰথমে আপোনালোকৰ নিব লাগিব ফাৰ্ষ্ট নেম, নিজৰ যিটো নাম সেইটো প্ৰথম আখৰ প্ৰথম নামটো লিখিব। তাৰপিছত মিডল নেম যদি আছে কিবা কুমাৰ কিবাকিবি যদি থাকে মানুহৰ মাজত তেতিয়াহ'লে দিব, নাথাকিলে নাই। আৰু লাষ্ট নেমত আপোনালোকে উপাধিটো দিব। তাৰপিছত ফাদাৰ্ছ নেম, ইয়াত কোনো ধৰণৰ চিম্পলি সেই ঘৰটোতে নিজৰ দেউতাৰ ফুল নামটো লিখিব। মাদাৰ্ছ নেম তেনেদৰে নিচিনাকৈ নিজৰ মাৰ নামটো লিখিব ফুলকৈ, কোনো ধৰণৰ মিছেজ এইবিলাক ব্যৱহাৰ নকৰিব। চিম্পলি আপোনালোকৰ কোনো ধৰণৰ চিৰিমতি এইবিলাক ব্যৱহাৰ নকৰিব। তো চিম্পলি সকলো ধৰণৰ উইদাউট সেইবিলাক ব্যৱহাৰ কৰি আপোনালোকে নিজৰ নাম, নিজৰ মাৰ নাম আৰু নিজৰ দেউতাৰ নামটো লিখিব। তাৰপিছত আছে আপোনালোকৰ যিটো নেকি মোবাইল নম্বৰটো শ্ব' কৰি থাকিব অলৰেডি, যিহেতু ৰেজিষ্ট্ৰেশ্যন মই দিছোঁ ইয়াত, যদি আপোনালোকৰ অল্টাৰনেট মোবাইল নাম্বাৰ আছে। তাৰপিছত ইমেইল আইডি আহি যাব আপোনালোকৰ, যদি আছে থাকিলে দিব, নাথাকিলে নাই, অপশ্যন হয়। তাৰপিছত আছে ৰিলিজন, যিজন নেকি আপোনালোকৰ ধৰ্ম সেইটো ছিলেক্ট কৰিব কি ধৰ্ম হয়। নেশ্যনেলিটি ডেফিনেটলি ইণ্ডিয়ান হ'ব। তাৰপিছত আছে ডু ইউ হেভ আণ্ডাৰ EWS চাৰ্টিফিকেট,
যদি আপোনালোকে জেনেৰেল বুলি ছিলেক্ট কৰে, আনৰিজাৰ্ভ বুলি ছিলেক্ট কৰে, তেতিয়াহ'লে ডেফিনেটলি এই পইণ্টটো আহি যাব। তো চিম্পলি ইয়াত নো কৰি দিম, যিটো ডিজেবলেড চাৰ্টিফিকেট নাই। পাৰ্মানেণ্ট এড্ৰেছ আপোনালোকৰ যিটো নেকি এড্ৰেছ সম্পূৰ্ণৰূপে ফিল আপ কৰিব, কেনেদৰে ফিল আপ কৰিব মই দেখুৱাই দিছোঁ অলপ চিম্পলি। আপোনালোকে ভি আই ডাবল এল বুলি ভিলেজ খন লিখিব, পি অ' বুলি পোষ্ট অফিচ, তাৰপিছত পি এছ বুলি পুলিচ ষ্টেচন, এনেদৰে ডিষ্ট্ৰিক্ট বুলি লিখিব আৰু সকলো ইনফৰ্মেশ্যন দিয়াৰ পিছত তলত ছিলেক্ট কৰিব লাগিব। প্ৰথমে আপোনালোকৰ পোষ্ট অফিচটো লিখিব, তাৰপিছত আছে ডিষ্ট্ৰিক্ট, আপোনালোকৰ যিখন নেকি ডিষ্ট্ৰিক্ট হয় নিজৰ ডিষ্ট্ৰিক্টখন ছিলেক্ট কৰিব। নিজৰ ডিষ্ট্ৰিক্টখন ছিলেক্ট কৰাৰ পিছত অলপ সময় দুদিনৰ পিছত আপোনালোকৰ ডিষ্ট্ৰিক্টৰ আণ্ডাৰত কি কি পুলিচ ষ্টেচন আছে সকলোবিলাক আহি যাব ইয়াত লিষ্টখনত। তো চিম্পলি নিজৰ পুলিচ ষ্টেচন ছিলেক্ট কৰিব, পিনক'ডটো এনেদৰে মাৰিব, আৰু যদিহে আপোনালোকৰ পাৰ্মানেণ্ট এড্ৰেছ আৰু যদি প্ৰেজেণ্ট এড্ৰেছ যদি ছেম হয় তেতিয়া এই ঘৰটো যেতিয়া আছে তাতে ক্লিক চিম দিব। তাৰপিছত আপোনালোকে চিম্পলি গ' নেক্সট অপশ্যনত ক্লিক কৰিব, আৰু যদিহে আপোনালোকৰ পাৰ্মানেণ্ট এড্ৰেছ আৰু কৰেচপণ্ডেণ্ট এড্ৰেছ বেলেগ বেলেগ হয় তো চিম্পলি এই ঘৰটোত ক্লিক নকৰাকৈ আপোনালোকে কি কৰিব, তলৰ ফালে যিটো নেকি কৰেচপণ্ডেণ্ট এড্ৰেছ আছে আকৌ ফিল আপ কৰিব যদি বেলেগ বেলেগ হয়। তো চিম্পলি একে হয়, তো গতিকে নেক্সট আৰু কৰেচপণ্ডেণ্ট এড্ৰেছ বেলেগকৈ ফিল আপ নকৰোঁ। তো চিম্পলি ঘৰটোতে ক্লিক কৰা থাকক আৰু সকলোৱে ফিল আপ কৰাৰ পিছত গ' নেক্সট অপশ্যনত ক্লিক কৰি দিছোঁ। তো গ' নেক্সট মৰাৰ লগে লগে এনেকুৱা এটা ইণ্টাৰফেচ আহিব য'ত আছে চাৰি নম্বৰ পইণ্ট, চাৰি নম্বৰ ডকুমেণ্ট, চাৰি নম্বৰ পইণ্টত আপোনালোকে ডকুমেণ্টছবিলাক আপলোড কৰিব লাগিব। লাগতিয়াল যিখিনি ডকুমেণ্টছ অলৰেডি কৰি থৈ দিয়া আছে, ইনষ্টাকশ্যনৰ কি কি চাইজ লাগিব, প্ৰথম যিটো নেকি পাছপোৰ্ট চাইজৰ ফটোগ্ৰাফৰ চাইজ দিয়া আছে 50 KB পৰা আৰম্ভ কৰি 40 KB ভিতৰত হ'ব লাগিব। কেনেকৈ চাইজ কমাব ডেছক্ৰিপশ্যন আছে, ভিডিঅ' লিংক আছে, আপোনালোকে ডাইৰেক্টলি গৈ চাব। লগতে ফৰ ছিগনেচাৰ 20 KB পৰা আৰম্ভ কৰি 100 KB ভিতৰত হ'ব লাগিব। লগতে যিখিনি নেকি আদাৰ ডকুমেণ্টছ আছে যেনে ধৰক মেট্ৰিকৰ এডমিট কাৰ্ড বা কাষ্ট চাৰ্টিফিকেট কিবা কিবি, সকলোবিলাক ডকুমেণ্টছৰ চাইজ হ'ব লাগিব 100 KB পৰা আৰম্ভ কৰি 40 KBলৈকে। আকৌ এবাৰ কৈছোঁ কেনেকৈ চাইজ কমাব সম্পূৰ্ণৰূপে দেখুৱাই দিয়া আছে ভিডিঅ' এটা। তো চিম্পলি চাব আপোনালোকে, প্ৰথমে আপলোড কৰিব লাগিব পাছপোৰ্ট চাইজৰ ফটোগ্ৰাফ। তো চিম্পলি এই যিটো নেকি ব্ৰাউজ ওচৰ আছে তাতে ক্লিক কৰিব, লগে লগে আপোনালোকৰ ক'ত ফটো থৈ দিয়া আছে আপোনালোকে ডাইৰেক্টলি ৰিডাইৰেক্ট হৈ যাব আৰু তাৰ পৰা ফটোখন চুজ কৰি ল'ব আপোনালোকে। তো ডকুমেণ্টছখিনি আপলোড কৰোঁতে অলপ মন দিব যে প্ৰথমে আপোনালোকৰ ফটোগ্ৰাফ চিং আপলোড কৰিব লাগিব, তাৰপিছত আছে ছিগনেচাৰ, তাৰপিছত আপোনালোকৰ এডমিট কাৰ্ড মেট্ৰিকৰ, মন কৰিব মেট্ৰিকৰ এডমিট কাৰ্ড আপলোড কৰিব লাগিব এজ এ বাৰ্থ প্ৰুফ হিচাপে। এতিয়া যিখিনি নেকি ল'ৰা ছোৱালী 9th আৰু 8th পাছ কৰিছে তেওঁলোকে কি আপলোড কৰিব, যিহেতু তেওঁলোকে কোনো ধৰণৰ মেট্ৰিকৰ পাছ এডমিট কাৰ্ড পোৱা নাই, তো তেওঁলোকে আপলোড কৰিব লাগিব বাৰ্থ চাৰ্টিফিকেট এজ এ বাৰ্থ প্ৰুফৰ বাবে, জন্মৰ প্ৰুফৰ বাবে আপোনালোকে বাৰ্থ চাৰ্টিফিকেট বা HSLC এডমিট কাৰ্ডখন দিব লাগিব। তো 9 আৰু 8 পাছ কৰা ল'ৰা ছোৱালীয়ে নিজৰ নিজৰ বাৰ্থ চাৰ্টিফিকেটখন আপলোড কৰিব লাগিব, মন কৰিব। তাৰপিছত আছে আপোনালোকৰ ইয়াত মিনিমাম মাৰ্কশ্বিট বা পাছ চাৰ্টিফিকেট, আপোনালোকে যিটো মিনিমাম কোৱালিফিকেশ্যন ছিলেক্ট কৰিছে, মই ইয়াত HS ছিলেক্ট কৰিছিলোঁ, তো তাৰ বাবে HSৰ পাছ চাৰ্টিফিকেট বা মাৰ্কশ্বিট যিকোনো এখন আপলোড কৰিব লাগিব। তো ফুল নকৰিব, পাছ চাৰ্টিফিকেট বা মাৰ্কশ্বিট নিজেও আপোনালোকে কোৱালিফিকেশ্যন ছিলেক্ট কৰিছে মিনিমাম কোৱালিফিকেশ্যন, তাৰে যিকোনো এখন পাছ বা মাৰ্কশ্বিট আপলোড কৰিব। তাৰপিছত আছে এমপ্লয়মেণ্ট এক্সেঞ্জৰ যিখন নেকি ৰেজিষ্ট্ৰেশ্যন কাৰ্ড বা চাৰ্টিফিকেট বুলি কোৱা সেইখন আপোনালোকে আপলোড কৰিব লাগিব। তো চিম্পলি সকলোবিলাক আপলোড হোৱাৰ পাছত চিম্পলি গ' নেক্সট অপশ্যনত ক্লিক কৰি দিছোঁ, যেতিয়া নেক্সট সকলোবিলাক ইনফৰ্মেশ্যন আহি যাব। তেনেদৰে চাব পাৰিব ষ্টেপ নম্বৰ 5ত আপোনালোকৰ প্ৰিভিউ এপ্লিকেশ্যন ফৰ্ম সকলোবিলাক ইনফৰ্মেশ্যন এফালৰ পৰা দেখুৱাই থাকিব কি কি আপোনালোকে ছিলেক্ট কৰিছে। তো সকলোবিলাক ইনফৰ্মেশ্যন এড্ৰেছ চোৱাৰ পিছত যদি আপোনালোকৰ সকলোবিলাক ঠিকে থাকে তো চিম্পলি ফাইনেল ছাবমিটত ক্লিক কৰিম, আৰু যদিহে আপোনালোকৰ যেতিয়া ভুল থাকে তেতিয়া নো কেঞ্চেল অপশ্যনত ক্লিক কৰি আকৌ ঠিক কৰি ল'ব। তো চিম্পলি চিয়'ৰ আছে তো চিম্পলি য়েছ ছাবমিট বুলি ক্লিক কৰিম, তেতিয়া অলপ সময় দুদিন ল'ব, যেতিয়ালৈকে ছাবমিট হয় ৱেইট কৰিম আৰু ৰিট্ৰাই কৰিম, যদিহে নহয় তেতিয়াহ'লে হৈ যাব ডেফিনেটলি, ছাৰ্ভাৰ প্ৰব্লেম হ'ব পাৰে, শ্ল' হ'ব পাৰে, তো তাৰ বাবে অলপ ৱেইট কৰিব লাগিব। তো ৱেইট কৰি লৈছোঁ। তো ছাৰ মোৰ দৰে আপুনিও যদি নিজৰ এপ্লিকেশ্যনখন যদি প্ৰিণ্ট কৰিব পাহৰিলে এপ্লাই কৰাৰ সময়ত, তেতিয়াহ'লে আপুনি কি কৰিব, চিম্পলি আগৰ ইণ্টাৰফেচলৈ গুচি যাব যিটো হোম পেজ হয়, তাতে গৈ দেখা পাব যে ৰিপ্ৰিণ্টৰ এপ্লিকেশ্যন বুলি আছে। তো ইয়াত চিম্পলি যিটো মোবাইল নম্বৰ হয় মই এপ্লাই কৰিছিলোঁ সেই মোবাইল নম্বৰটো ইয়াত বহুৱাই দিছোঁ। তো মোবাইল নম্বৰটো এনেদৰে টাইপ কৰাৰ পাছত চিম্পলি কৰিম ছাবমিট অপশ্যনত ক্লিক, তেতিয়া ছাবমিট অপশ্যনত ক্লিক কৰাৰ লগে লগে যিখন নেকি আপোনালোকৰ এপ্লিকেশ্যন ফৰ্ম বা নিজৰ নিজৰ যিখন নেকি এপ্লিকেশ্যন ফৰ্ম এড্ৰেছ শ্ব' হ'ব, আৰু চিম্পলি তলফালে স্ক্ৰল ডাউন কৰিলে প্ৰিণ্ট অফ দা অপশ্যন আছে, তাতে ক্লিক কৰিব আৰু লগে লগে নিজৰ যিটো নেকি এপ্লিকেশ্যন ফৰ্মখন আপোনালোকে PDFত নিজৰ মোবাইলত ছেভ কৰিব পাৰিব যিকোনো ফল্ডাৰত গৈ। তো চিম্পলি এনেদৰে চিম্পল প্ৰচেছ হয়, আৰু ভিডিঅ'টো লাইক কৰিব, লগতে ইয়াৰ লাষ্ট ডেট থাকিব 8 আগষ্ট 2020, সোনকালে কৰক আৰু ছাৰ্ভাৰ ডাউন হওঁতে আপোনালোকে আবেদন কৰি আজৰি হৈ থাকক, আৰু মেক্সিমামে ট্ৰাই কৰিব যে কম্পিউটাৰত যদি আছে তেতিয়াহ'লে কম্পিউটাৰ ট্ৰাই কৰিব, কাৰণ তেওঁলোকে কৈছে যে কোনো ধৰণৰ মোবাইল বা স্মাৰ্টফোনৰ দ্বাৰা আপোনালোকে আবেদন নকৰিব, ৰিকুৱেষ্ট কৰিছে তাৰ ফালৰ পৰা আপোনালোকে কি কৰিব যে পাৰিলে কম্পিউটাৰত কৰিব, নোৱাৰিলে আপুনি ডেস্কটপ চাৰ্টটো অন কৰি চিম্পলি মোবাইলতে কৰি থ'ব, যিহেতু উপায় নাই, দুখীয়া চলি দুখীয়া কথা। ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব, যিমান পাৰে এই ভিডিঅ'টো শ্বেয়াৰ কৰক যাতে সকলোৱে গম পায় এই ষ্টেপটো।